প্ৰচাৰটো তুংগত আপোনালোকে দেখি আছে, আপোনালোকে কংগ্ৰেছ দলৰ সভাসমূহো দেখিছে, আমাৰ দলৰ সভাসমূহো দেখিছে, আৰু ব্যৱধান বা পাৰ্থক্য স্পষ্ট হৈছে। কংগ্ৰেছ দলৰ সভাত 200-250 মানুহৰ ওপৰত কোনো এখন সভাতে মানুহ হোৱা নাই, আৰু আমাৰ মিটিঙত সাধাৰণ মিটিং এখন পাতিলেও 1000 হয়, ওপৰত নৰ্মেল মিটিং পাতিলে কৈছোঁ, এইখনটো সাধাৰণকৈ কৰা মিটিং প্ৰায় 2000 মানুহ হৈছে, আপোনালোকৰ চকুৰ আগত কৈছোঁ। আৰু ইতিমধ্যে মই 3খন মিটিং কৰি আহিলোঁ, প্ৰত্যেকখনতে প্ৰায় 900-1000 মানুহ হৈছে। এটা এটা পঞ্চায়তৰ মিটিং, আজি মোৰ নাজিৰা সমষ্টিত 6খন মিটিং, আৰু আপোনালোকে কংগ্ৰেছৰ মিটিংসমূহো দেখিছে, 150-200-250 ওপৰত ক'তো হোৱা নাই। গতিকে কেণ্ডিডেটৰ, কংগ্ৰেছৰ কেণ্ডিডেটৰ মিটিং, আৰু মইতো কেণ্ডিডেটো নহয়, আমি ইয়াত কেণ্ডিডেটো নহয়, আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়া আহিলেও এটা সমষ্টিত 20-25 হাজাৰ মানুহ হয়। গতিকে ব্যৱধান স্পষ্ট, কংগ্ৰেছৰ সভাত 150-200 হয় আৰু আমাৰ সাধাৰণকৈ কৰা সভাত 1000 হয়। গতিকে আমি বহুত ভোটৰ ব্যৱধানত জয়লাভ কৰিম। তপন গগৈ ডাঙৰীয়াই 2-2.5 লাখ ভোটৰ ব্যৱধানত জিকিব। আমাৰ কাৰ্যকৰ্তাসকলে কৰিছে, তাৰ মাজত জনাৰ্দনো অন্যতম। কিন্তু এনেকুৱা সভা আপোনালোকে কংগ্ৰেছৰ মিটিঙত দেখিছে নেকি? কংগ্ৰেছৰ মিটিঙত ডেফিনেটলি নাই। আৰু বাকী 3খন কৰি আহিলোঁ, তাৰো খবৰ লওক। আপোনালোকৰ সমষ্টিতে আমি এতিয়ালৈকে এই মুহূৰ্তলৈকে 3-4খন মিটিং কৰিলোঁ। প্ৰথম 3খনত প্ৰায় 1000-1000, এইখনত 2000 মানুহ। আৰু আমি ডাঙৰ মিটিং কৰিব খোজা নাই, আমি পঞ্চায়ত লেভেলৰ মিটিং কৰিছোঁ। কিন্তু কংগ্ৰেছৰ প্ৰত্যেক মিটিঙত আজিও শিৱসাগৰ খবৰ লওক, 200ৰ ওপৰত ক'তো মানুহ হোৱা নাই। গৌৰৱ গগৈ ডাঙৰীয়া আজি শিৱসাগৰত আছে, লগত অখিল গগৈ ডাঙৰীয়াইও আজি সংগ দিছে, 200ৰ ওপৰত ক'তোৱে মানুহ হোৱা নাই। আপোনালোকৰতো সকলো সংগী আছেই, সাংবাদিক বন্ধুসকল প্ৰত্যেক মিটিঙত থাকে, গতিকে কথাটো স্পষ্ট, ব্যৱধান স্পষ্ট। তপন গগৈ ডাঙৰীয়াই গৌৰৱ গগৈ ডাঙৰীয়াক 2-2.5 লাখ ভোটৰ ব্যৱধানত হৰুৱাব। কংগ্ৰেছৰ খাম খেয়ালি বিশৃংখলতাৰ বিষয়ে আৰু সকলোৱে জানে, আপোনালোকে কেইদিনমানৰ ভিতৰত জানিব। এইকেইদিনত গৌৰৱ গগৈ ডাঙৰীয়াৰ লগত কেম্পেইন কৰি থকা কেইবাগৰাকী ব্যক্তিয়ে বিজেপিত যোগদান কৰিছে আৰু কৰিব, মই আপোনালোকক সিমানখিনিয়ে ক'ব পাৰোঁ। কাৰণ মইতো অন্তত প্ৰায় সংখ্যক কংগ্ৰেছী মানুহৰ লগত মই যোগাযোগত থাকোঁ, গতিকে মই জানো। আৰু এইকেইদিনত গৌৰৱ গগৈ ডাঙৰীয়াৰ লগত কেম্পেইন কৰি থকা মানুহ মিত্ৰ দলবিলাকৰ কোনোবা নহয় কোনোবাই ডেফিনেটলি বিজেপিত যোগদান কৰিব। কংগ্ৰেছ দলটো এনেকৈ কৰি কৰি নাইকিয়াই কৰিলে, তেখেতে তেখেতৰ পিতৃৰ লগত ক'ব নাপায় একেলগে লগ লাগি আমাক উলিয়াই দিলে। আজি যে কংগ্ৰেছৰ এইটো অৱস্থাৰ মূল মানুহজনেই হ'ল গৌৰৱ গগৈ ডাঙৰীয়া। গৌৰৱ গগৈ ডাঙৰীয়াই যদি পেৰাচুট লেণ্ডিং নকৰিলে হয়, গৌৰৱ গগৈ ডাঙৰীয়াই হঠাতে বিদেশত পৰা আহি ইয়াত যদি ৰাজনৈতিক কুচক্ৰান্ত আৰম্ভ নকৰিলে হয়তো কংগ্ৰেছ দলৰ এই দুৰ্দশা নহ'ল হয়। আমি সৰুৰে পৰা কংগ্ৰেছৰ ছাত্ৰ সংগঠন কৰিলোঁ, যুৱ সংগঠন কৰিলোঁ, গ্ৰাছৰুটত টেবুল পাতাৰ পৰা আৰম্ভ কৰিছোঁ আমি বুথত টেবুল পাতাৰ পৰা ৰাজনীতি আৰম্ভ কৰিছিলোঁ। তেখেতেতো কেতিয়াও কৰা নাছিলে, তেখেত ওপৰৰ পৰা জঁপিয়াই আহিলে, অমুকক বেয়া পায় অমুক ওলাই যাব লাগে, হিমন্ত বিশ্ব শৰ্মাক বেয়া পায় হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া ওলাই যাব লাগে, আমাক বেয়া পায় আমি ওলাই যাব লাগে, ওলাই ওলাই শেষত কংগ্ৰেছ কৰা মানুহ নাইকিয়া হৈ থাকিল। গতিকে আজিৰ এই কংগ্ৰেছ দলৰ দুৰ্দশাৰ মূল মানুহজন হৈছে, আঁৰৰ মূল মানুহজন হৈছে গৌৰৱ গগৈ ডাঙৰীয়া। গতিকে আজি তেওঁৰ লগত যিহেতু সংগী নাই, কিবা এটাতো ক'বই লাগিব। গতিকে এটা কথা নিশ্চিতভাৱে সত্য যে তেখেত এই সমষ্টিটোত 2-2.5 লাখ ভোটৰ ব্যৱধানত হাৰিব। বধুৰদিন আজমলে বিয়া পাতক নাপাতক কি মতলব আছে, কিন্তু তেওঁলোকে মহিলাক পণ্য হিচাপে কৰিব নোৱাৰে, তাৰ বিৰুদ্ধে নিশ্চয়কৈ ব্যৱস্থা লোৱা হ'ব। বধুৰদিন আজমলে কিবা ক'ব নক'ব মতলব নাই, কিন্তু মহিলাক পণ্য হিচাপে সামগ্ৰী হিচাপে ব্যৱহাৰ কৰিব নোৱাৰিব, আমাৰ চৰকাৰ সচেতন।